গুৱাহাটীৰ নয়নপুৰত দণ্ডাধীশক আক্ৰমণ। দুই যুৱকে আক্ৰমণ কৰিলে গুৱাহাটী চি জে এম আদালতৰ দণ্ডাধীশক। চৰকাৰী বাহন আগভেদি ধৰি আক্ৰমণ, অশ্লীল ভাষা প্ৰয়োগ কৰাৰ লগতে বলপূৰ্বক গাড়ীৰ পৰা নমোৱাৰ চেষ্টা। ঘটনাৰ পিছতেই দুই অভিযুক্তক আটক। দণ্ডাধীশগৰাকীয়ে নিজেই আটক কৰে যুৱক দুজনক। বি এন এছ এছৰ ধাৰা 41(1)ৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে যুৱক দুজনক। যুৱক দুজন কুলদীপ দাস আৰু হিৰণ্য কুমাৰ বুলি জানিব পৰা গৈছে। বৰ্তমান দুয়োকে ৰখা হৈছে দিছপুৰ থানাত।